এইবোৰৰ সবাতুকৈ ডাঙৰ খবৰ উত্তৰ প্ৰদেশত ডিব্ৰুগড় অভিমুখী ৰেল দুৰ্ঘটনাগ্ৰস্ত হৈছে দুৰ্ঘটনাৰ পাছত হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে হেল্পলাইন নম্বৰ দুটা 8957409292 আৰু আন এটা হেল্পলাইন নম্বৰো আছে আমি জনাই দিছোঁ সেই হেল্পলাইন নম্বৰটো 8957400965 এই দুটা হেল্পলাইন নম্বৰ এই দুৰ্ঘটনাৰ পিছতেই মুকলি কৰা হৈছে উত্তৰ প্ৰদেশৰ গণ্ডাত ডিব্ৰুগড় অভিমুখী ডিব্ৰুগড় চণ্ডীগড় এক্সপ্ৰেছ দুৰ্ঘটনাত পতিত হৈছে দুটাকৈ হেল্পলাইন নম্বৰ বৰ্তমান টিভিৰ পৰ্দাত আৰু অসমলৈ যিহেতু ৰেলখন আহি আছিল অসমৰ বহুত যাত্ৰী থকাৰ যিহেতু সন্দেহ কৰা হৈছে তালিকাখন এই মুহূৰ্তত আমালৈ অহা নাই কিন্তু হেল্পলাইন নম্বৰ মুকলি কৰি দিয়া হৈছে এই ডবাকেইটা চাওক গোটেই ডবাবোৰ এনেধৰণে চাৰিওদিশে পৰি আছে এয়া লাইনচ্যুত হোৱাৰ খবৰ ৰেল দুৰ্ঘটনাৰ খবৰ বাৰটাকৈ ডবা লাইনচ্যুত হৈছে লাইনচ্যুত হৈ ইফালে সিফালে পৰি আছে এই মুহূৰ্তৰ খবৰ দুজনকৈ ৰেলযাত্ৰীৰ মৃত্যু হৈছে আৰু বহু লোক হতাহত হোৱাৰ সন্দেহ কৰা হৈছে হেল্পলাইন নম্বৰটো পুনৰবাৰ কৈছোঁ 895-740-9292 আন এটা হেল্পলাইন নম্বৰ 895-740-00965 8957400922 আৰু 8957400965 এই দুয়োটা হেল্পলাইন মুকলি কৰা হৈছে আমাৰ ডেপুটি এডিটৰ পাৰ্থ জ্যোতি বৰা বৰ্তমান লাইভত আছে পাৰ্থ আজিৰ পৰা এমাহ পূৰ্বে 17 জুনত পশ্চিমবংগত কাঞ্চনজংঘা এক্সপ্ৰেছ দুৰ্ঘটনাত পতিত আজিৰ পৰা দুদিন পূৰ্বে ডিব্ৰুগড়ত কামৰূপ এক্সপ্ৰেছৰ কপলিং ছিঙিছিল তাৰপাছত আজি উত্তৰ প্ৰদেশৰ গণ্ডাৰ এই ৰেল দুৰ্ঘটনা আপুনি লাইনত থাকিব কিছু ভাষ্য আহি আছে আমি ভাষ্য শুনাই লৈছোঁ কিছু ভাষ্য আহি আছে घटना है जो प्राइमरी इन्फॉर्मेशन हम लोगों को मिली है उसके हिसाब से 4 से 5 कोच डरेल हुए हैं जो पटरी से उतरे हैं और राहत बचाव की जो टीमें हैं रेलवे की वो साइड पे पहुंच गए हैं मेडिकल वैन साइड पे पहुंच गई है जो हमारे डॉक्टर्स हैं वो साइड पे पहुंच गए हैं हमारी पहली प्रायोरिटी है कि जल्द से जल्द जो है वहाँ राहत के बचाव का कार्य पूरा किया जाए अभी जैसे ही आगे की सूचना मिलेगी तो आप लोगों को सूचित किया जाएगा सर कोई ट्रेनें बाधित हैं अभी इसके लिए हाँ इसके लिए कुछ ट्रेनों का डायवर्जन हम लोग कर रहे हैं उसकी सूचना थोड़ी देर में दी जाएगी ইয়াৰ ৰেলৱে কৰ্তৃপক্ষৰ তৰফৰ পৰা কিছু ভাষ্য আহিছে ডেপুটি এডিটৰ পাৰ্থ আছে পাৰ্থৰ ধাৰাবাহিক ৰেল দুৰ্ঘটনা আৰু আজি উত্তৰ প্ৰদেশৰ গণ্ডাত এতিয়ালৈকে দুজনৰ মৃত্যুৰ খবৰ আৰু কি কি তথ্য আছে আপোনাৰ হাতত হয় প্ৰাঞ্জল ধাৰাবাহিক ৰেল দুৰ্ঘটনা কিছুদিনৰ পূৰ্বে আপুনি কৈছে 17 জুনত এনেধৰণৰ দুৰ্ঘটনা সংঘটিত হৈছিল কাঞ্চনজংঘা এক্সপ্ৰেছত এতিয়া চণ্ডীগড়ৰ পৰা ডিব্ৰুগড় অভিমুখী যিখন ৰেল যাত্ৰীবাহী ৰেল সেই ৰেলখনত দুৰ্ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হৈছে 11:40 সেই ৰেলখন ৰাওনা হৈছিল ডিব্ৰুগড়লৈ চণ্ডীগড়ৰ পৰা ৰেলখন গণ্ডাত উপস্থিত হোৱাৰ পিছত জিলাহী ষ্টেচনৰ সমীপত ৰেল দুৰ্ঘটনা হয় আৰু যিসকল যাত্ৰী তেওঁলোকে জনোৱা মতে এক ডাঙৰ এটা শব্দ অনুভূত হয় তেওঁলোকৰ আৰু তাৰ পিছত ৰেলখন কঁপিবলৈ লয় ট্ৰেইনৰ কোচকেইটা কঁপিবলৈ লয় আৰু কঁপাৰ পিছত কোচকেইটা ডিৰেইল হয় লাইনচ্যুত হয় আৰু এতিয়ালৈকে যি খবৰ আহি পৰিছে 6টাৰ পৰা 6টা এ চি কোচ ডিৰেইল হৈছে আৰু 2জন লোকৰ মৃত্যু হোৱাৰ খবৰ আহিছে সেই 2জন লোক কোন এতিয়ালৈকে চিনাক্ত কৰিব পৰা হোৱা নাই আৰু ৰেলৱে কৰ্তৃপক্ষই জনোৱা মতে বা উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে তেওঁ জনোৱা মতে যি দল অভিযানকাৰী দল ৰেস্কিউ অপাৰেশ্যন কৰিবলৈ ইতিমধ্যে সেই স্থানত উপস্থিত হৈছেগৈ 15904 নম্বৰৰ ডিব্ৰুগড় এক্সপ্ৰেছ ডিব্ৰুগড় চণ্ডীগড় এক্সপ্ৰেছ যিখন ডিৰেইল হ'ল গতিকে ধাৰাবাহিকভাৱে ৰেল দুৰ্ঘটনা হৈছে যদিওবা ৰেলৰ এ চি কোচবোৰ জাৰ্মান প্ৰযুক্তিৰে নিৰ্মাণ কৰা হৈছিল যি প্ৰযুক্তি এক প্ৰকাৰ দুৰ্ঘটনা মুক্ত বুলি তেওঁলোকে দাবী কৰে তাৰ পৰিপ্ৰেক্ষিত তাৰ পিছতো কিন্তু এনেধৰণৰ দুৰ্ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হৈছে দুৰ্ঘটনাৰ কাৰণ কিয় ডিৰেইল হ'ল সেই স্থানত গণ্ডাৰ সেই স্থানত কিয় ডিৰেইল হ'ল সেই কথা কিন্তু ৰেল কৰ্তৃপক্ষই এতিয়ালৈকে জনোৱা নাই হাহাকাৰ লাগিছে পাৰ্থ আপুনি লাইনত থাকক যিহেতু আমি তাৰ স্থানীয় সাংবাদিকৰ সৈতেও যোগাযোগ স্থাপন কৰিছোঁ নেটৱৰ্কৰ 18ৰ এজন সাংবাদিক দেৱবাণী বৰ্তমান লাইভত আছে আমাৰ সৈতে দেৱবাণী কিয়া কোচ আপডেট হে আপকে পাছ देखिए 15904 डिब्रूगढ़ एक्सप्रेस है जो डिरेल हुई है ये मनकापुर से मोतीगंज रेलवे स्टेशन है उसके बीच में पिकौरा जगह पर ये डिरेलमेंट की वजह से दो चूंकि एसी कोच 4 डिब्बे पलटे हैं इससे 2 की मौत हुई है और तमाम लोग घायल हुए हैं इनका रेस्क्यू कराया जा रहा है मेडिकल वैन रेलवे की टीम एआरटी मेडिकल और भी जो तमाम जो स्थानीय मेडिकल टीमें हैं वो लगातार यहाँ पर काम कर रही है और रेस्क्यू कराया जा रहा है ऐसे में फिलहाल अभी 2 लोगों की मौत की सूचना है और घायलों का भी चूंकि रेस्क्यू कराया जा रहा है तो अभी कुछ पता पाना यहाँ पे मुश्किल है लेकिन कहीं ना कहीं रेस्क्यू काम चल रहा है
जहाँ पे लोग जो है वो लगे हुए। हड़बड़ी मच रही है वहाँ पर, रेस्क्यू टीम पूरा लगातार काम वो टीम जारी रखा है रेस्क्यू टीम ने, और क्या कुछ अपडेट है? मतलब दो लोगों की मौत की जो सूचना है वो पक्की सूचना है देववानी? हाँ, निश्चित तौर पे दो लोगों की मौत हुई है, और ऐसे में यहाँ पर बाकी लोगों का जो रेस्क्यू कराया जा रहा है, लोग अपने तरीके से, चूंकि डिब्रूगढ़ एक्सप्रेस बड़ी ट्रेन है, ऐसे में जो यहाँ जो बाकी जो डिब्बे थे उनमें से लोग निकलकर अपने तरीकों से निकल रहे जा रहे हैं। সংযোগ বিচ্ছিন্ন হৈছে দেৱমণিৰ সৈতে আমাৰ স্থানীয় সংবাদদাতা, তেওঁৰ লগত আমি আকৌ যোগাযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিম। পাৰ্থ, যিহেতু আমাৰ সাংবাদিকগৰাকীয়ে কৈছে যে বৰ্তমান ৰেস্কিউ টীমে অপাৰেচন চলাই আছে, অভিযান চলি আছে, উদ্ধাৰ কাৰ্য চলি আছে, সেয়েহে হতাহতৰ এটা সংখ্যা এই মুহূৰ্তত ক'ব পৰা নাযাব, কিন্তু স্বাভাৱিকতে হতাহতৰ আশংকা কৰা হৈছে, কিন্তু দুজনৰ যে মৃত্যু হৈছে সেইটো পুষ্টি কৰিছে আমাৰ সাংবাদিকগৰাকীয়ে। পাৰ্থ, বিভিন্ন সংবাদ মাধ্যমত প্ৰাঞ্জল এই মুহূৰ্তত বাতৰিটো প্ৰকাশ পাইছে আৰু বহুকেইটা সংবাদ মাধ্যমত মৃতকৰ সংখ্যা বৃদ্ধি হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে। আমাৰ স্থানীয় সাংবাদিকে জনাইছে দুজনৰ মৃত্যু হৈছে, কিন্তু মৃত্যু হোৱা লোককেইজনৰ পৰিচয় এতিয়ালৈকে গম পোৱা হোৱা নাই। কিছু সময়ৰ পিছতে আমি দৰ্শকক সেই পৰিচয়, মৃত্যু হোৱা লোককেইজনৰ পৰিচয় জনাব পাৰিম। আৰু তেওঁলোক এচি কোচৰ যাত্ৰী আছিল বুলি ইতিমধ্যেই কনফাৰ্ম হৈছে বা বিভিন্ন সংবাদ মাধ্যমত এই কথাও প্ৰকাশ পাইছে। গতিকে এই দুজন ব্যক্তি ক'ৰ, অসমৰ নে আন স্থানৰ, সেই কথাই স্পষ্ট হ'ব কিছু সময়ৰ পিছত। ইতিমধ্যে তেওঁ জনালেই এচি কোচ ডিৰেইল হৈছে, কিন্তু কেইটা কোচ লাইনচ্যুত হৈছে সেই সন্দৰ্ভত স্পষ্ট তথ্য ৰেলৱে কৰ্তৃপক্ষই জনোৱা নাই। অতি কমেও চাৰিটা এচি কোচ ডিৰেইল হোৱাৰ খবৰ বা লাইনচ্যুত হোৱাৰ খবৰ আহিছে, কিন্তু এই মুহূৰ্তত যিটো কনফাৰ্ম খবৰ, অতি কমেও দুজন লোকৰ মৃত্যু হৈছে, কিন্তু মৃতকৰ সংখ্যা বাঢ়িব পাৰে। মন কৰিব, যদি দুজন লোকৰ, অতি কমেও দুজন লোকৰ মৃত্যু হৈছে, হতাহত হোৱা, আহত হোৱা লোকৰ সংখ্যাও থাকিব, মৃত্যু হোৱা লোকতকৈ বেছি লোক হতাহত হ'ব। আৰু সেইকাৰণে যি অভিযান চলি আছে, ৰেস্কিউ অপাৰেচন চলি আছে, আৰু মেডিকেল টীমো ইতিমধ্যে উপস্থিত হৈছেগৈ, যিসকল হতাহত হৈছে তেওঁলোকৰ যিটো লেভেলত বা যিটো পৰ্যায়লৈ। নিশ্চয়, এই মুহূৰ্তত অসমৰ মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া আহিছে উত্তৰ প্ৰদেশৰ ৰেল দুৰ্ঘটনাত, দুখ প্ৰকাশ কৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অসমৰ মুখ্যমন্ত্ৰী ইয়াৰ প্ৰথমটো প্ৰতিক্ৰিয়া আহিছে উত্তৰ প্ৰদেশৰ ৰেল দুৰ্ঘটনাত, দুখ প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে, এক্স মাধ্যমযোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এয়া অসমৰ মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া। স্বাভাৱিকতে অসম অভিমুখী আছিল অসমৰ বহু যাত্ৰী থকাৰ সন্দেহ কৰা হৈছে। তালিকাখন হয়তো আমি উত্তৰ পূব সীমান্ত ৰেলৱেৰ তৰফৰ পৰা কিছু সময়ৰ পাছত পাম, নহয় জানো পাৰ্থ? অসমৰ মুখ্যমন্ত্ৰীয়ে সমান্তৰালকৈ এক্সত যোগী আদিত্যনাথ, উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীয়েও তেওঁ যিখিনি পদক্ষেপ লৈছিল সেই বিষয়ে তেওঁ অৱগত কৰিছে। চি এমৰ চিফ মিনিষ্টাৰ অফিচ উত্তৰ প্ৰদেশৰ কাৰ্যালয়ৰ পৰা, মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ পৰা এটা বিজ্ঞপ্তিও দিয়া হৈছে, আৰু যিসকল বিষয়ববীয়া আছে সেই বিষয়বীয়াসকলক সেই স্থানত তাৎক্ষণিকভাৱে উপস্থিত হ'বলৈ নিৰ্দেশ দিয়া হৈছে। আৰু অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়েও টুইটত উল্লেখ কৰিছে যে তেওঁ সমগ্ৰ যি পৰিস্থিতি সেই পৰিস্থিতিৰ বুজ লৈ আছে, আৰু অসম চৰকাৰৰ ফালৰ পৰা যিখিনি কৰণীয় আছে সেইখিনি কৰা হ'ব। কিন্তু আমাক লাগে এই মুহূৰ্তত ৰেলৱে কৰ্তৃপক্ষৰ ভাষ্য, য'ত আমি স্পষ্টকৈ জানিব পাৰিম, নিশ্চিত ৰূপত জানিব পাৰিম কেইজন লোকৰ মৃত্যু হৈছে। আমাৰ স্থানীয় সাংবাদিকে কৈছে দুজন লোকৰ মৃত্যু হৈছে, কিন্তু আশংকা কৰা হৈছে দুজনতকৈ অধিক লোকৰ মৃত্যু হ'ব পাৰে। 11:40 বজাত সেই চণ্ডীগড় ডিব্ৰুগড় যাত্ৰীবাহী ৰেলখন 11:40 চণ্ডীগড়ৰ পৰা ৰাওনা হৈছিল, আৰু এতিয়াৰ পৰা প্ৰায় 45 মিনিটৰ পৰা 1 ঘণ্টা পূৰ্বে সেই ৰেলখন উপস্থিত হৈছিল গুণ্ডা বা জিলাহীৰ সেই ৰেলৱে ষ্টেচনত, য'ত সেই দুৰ্ঘটনাটো সংঘটিত হ'ল, লাইনচ্যুত হ'ল। এতিয়া প্ৰশ্নটো, লাইনচ্যুত কেনেকৈ হ'ল? দবাবোৰ অত্যাধুনিক প্ৰযুক্তিৰে সুসজ্জিত হৈ থকাৰ পিছতো লাইনচ্যুত কেনেকৈ হ'ল? ই এক ডাঙৰ প্ৰাসংগিক এই মুহূৰ্তত প্ৰশ্ন, আৰু বাৰে বাৰে এনেধৰণৰ ৰেল দুৰ্ঘটনা কিয় ঘটি থাকে এইটো এই মুহূৰ্তৰ এটা অতি প্ৰাসংগিক প্ৰশ্ন। প্ৰাঞ্জল, নিশ্চয় আপুনি লাইনত থাকক। এই মুহূৰ্তত এটা আমি হেল্পলাইন নম্বৰ ক'ব বিচাৰিছোঁ গুৱাহাটী ষ্টেচনৰ বাবে, 03612731621। আৰু এই মুহূৰ্তৰ আন এটা শেহতীয়া খবৰ, মৃত লোকৰ সংখ্যা 4 জনলৈ বৃদ্ধি, ৰেলখনত অসমৰ বহু যাত্ৰী থকাৰ আশংকা কৰা হৈছে। এই মুহূৰ্তৰ খবৰ, ৰেল দুৰ্ঘটনাত মৃত লোকৰ সংখ্যা 4 জনলৈ বৃদ্ধি পাইছে, অতি দুৰ্ভাগ্যজনক খবৰ, যিটো আমি আশংকা কৰিছিলোঁ যে হতাহতৰ সংখ্যা বৃদ্ধি পাব পাৰে। আৰু যিটো ৰেল দুৰ্ঘটনা সংঘটিত হৈছে সেই ৰেল দুৰ্ঘটনাটোলৈ চাই 4 জনৰ মৃত্যু হয়তো ইয়াতকৈও বৃদ্ধি হ'ব পাৰে তেনেধৰণৰ সন্দেহ কৰা হৈছে। অসমৰো বহু যাত্ৰী থকাৰ আশংকা কৰা হৈছে, সেয়ে অসমৰ যাত্ৰীসকলৰ বাবে হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে। গুৱাহাটী ষ্টেচনৰ হেল্পলাইন নম্বৰ 3টা আছে, মই কৈ দিছোঁ, 03612731621, 03612731622 আৰু 03612731623। এইকেইটা নম্বৰত সদাশয় দৰ্শকসকলে, যিসকলৰ হয়তো সন্দেহ হৈছে যে তেওঁলোকৰ পৰিয়ালৰ কোনোবা লোক বা চিনাকি কোনোবা লোক আহিব পাৰে, তেনেহ'লে এই ফোন নম্বৰকেইটাত যোগাযোগ স্থাপন কৰিব পাৰে। অসমৰ 200ৰ পৰা 250 যাত্ৰী থকাৰ সম্ভাৱনা প্ৰকাশ কৰা হৈছে।
এই ৰেলখনত অসমৰ 200ৰ পৰা 250 জন যাত্ৰী থকাৰ সম্ভাৱনা প্ৰকাশ কৰা হৈছে আৰু ডিব্ৰুগড়লৈ যেতু আহি আছিল ৰেলখন হেহে অধিক যাত্ৰী থাকিব হেতুৱে পূৰ্ণ সম্ভাৱনা আছে পাৰ্থ মুহূৰ্তত আৰু এটা ব্ৰেকিং নিউজ আহতৰ সংখ্যা 25 জনলৈ বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে 25 আহতৰ সংখ্যা 25 জন হ'ব পাৰে আৰু হে আহতসকলক চিকিৎসা ব্যৱস্থা প্ৰাথমিক চিকিৎসা প্ৰদান কৰা হৈছে আৰু যাক যাক প্ৰয়োজন স্থানীয় চিকিৎসালয়লৈ লৈ যোৱাৰ ব্যৱস্থা কৰা হৈছে 25 জন আহত হোৱাৰ আশংকা 25 জন আহত হৈছে আৰু ইয়াতকৈ অধিক লোক আহত হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে অতি কমেও 2 জন লোকৰ মৃত্যু হৈছে কিন্তু আশংকা প্ৰকাশ কৰা হৈছে মৃতকৰ সংখ্যা বৃদ্ধি হ'ব পাৰেগৈ বুলি ইতিমধ্যে আপুনি জনাইছোঁ মৃতকৰ সংখ্যা 2ৰ পৰা 4লৈকে বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে গতিকে এক ভয়ংকৰ ৰেল দুৰ্ঘটনা 11:40 এই ট্ৰেইনখন চণ্ডীগড়ৰ পৰা ৰাওনা হৈছে ডিব্ৰুগড়লৈ আৰু গণ্ডাত উপস্থিত হোৱাৰ মাত্ৰকে জিলাহী ৰেলৱে ষ্টেচনৰ প্ৰায় 2 কিলোমিটাৰ আগত এই যি দুৰ্ঘটনা এই দুৰ্ঘটনা সংঘটিত হয় যিসকল যাত্ৰী সেই ৰেলখনত আছিলে তেওঁলোকে নিজৰ অভিজ্ঞতা বা অৰ্ডিয়েল বিৱৰণী এই অভিজ্ঞতাৰ বিৱৰণ বিভিন্ন মাধ্যমত প্ৰকাশ কৰিছে তেওঁলোকে কৈছে প্ৰথমতে তেওঁলোকে এটা ডাঙৰ শব্দ শুনিলে ডাঙৰ শব্দ শুনাৰ পিছত ৰেলখন লৰিবলৈ বা তেওঁলোকে থকা দবাকেইটা লৰিবলৈ আৰম্ভ কৰিলে আৰু তাৰপিছত দবাকেইটা লাইনচ্যুত হ'ল অৰ্থাৎ ট্ৰেকৰ পৰা দবাকেইটা পৰি গ'ল ছাইডত যি ভিজুৱেলছ আমি দেখা পাইছোঁ আৰু যিসকল সকলোতকৈ বেছি প্ৰভাৱিত দবাকেইটা ক্ষতিগ্ৰস্ত দবাকেইটাত যি দুজন যাত্ৰী আছিলে মৃত যাত্ৰীজন সেই ক্ষতি সবাতোকৈ ক্ষতিগ্ৰস্ত দবাকেইটাত থকাৰ খবৰ এই মুহূৰ্তত আহি পৰিছে গতিকে ক'ব পৰা যায় অতি কমেও 2জনৰ মৃত্যু হৈছে আৰু আহতৰ সংখ্যা 25 জনলৈ বৃদ্ধি পাইছে এতিয়া আহতসকলৰ যি আঘাত সেই আঘাত কিমান গুৰুতৰ সেই তথ্য আমাৰ হাতত আহি পৰা নাই অনাগত সময়ত সেই কথা স্পষ্ট হ'ব আমি পুনৰবাৰ জনাইছোঁ কেইটামান বিশেষ হেল্পলাইন নম্বৰ কমাৰ্চিয়েল কণ্ট্ৰল তিনিচুকীয়াৰ হেল্পলাইন নম্বৰ হৈছে 9957555984 ফৰকাটিঙৰ হৈছে 9957555966 মৰিয়নীৰ হৈছে 6001882410 শিমলুগুৰিৰ হৈছে 8789543798 তিনিচুকীয়াৰ হৈছে 9957555959 আৰু ডিব্ৰুগড়ৰ হৈছে 9957555960 আৰু গুৱাহাটী ষ্টেচনৰ হেল্পলাইন নম্বৰ তিনিটা পুনৰ কৈছোঁ 03612731621 03612731622 আৰু 03612731623 এই হেল্পলাইন নম্বৰকেইটাত যোগাযোগ কৰিব পাৰিব আৰু অতি দুৰ্ভাগ্যজনক দুৰ্ঘটনা আন কেইবাটাও ভাষ্য আহি আছে এই মুহূৰ্তত আমি ভাষ্য শুনাব বিচাৰিছোঁ 2:30 के करीब में हादसा हुआ है हाँ चंडीगढ़ डिब्रूगढ़ एक्सप्रेस में गोंडा से करीब करीब 20 किलोमीटर आगे है ये जी बता रहे मनकापुर अभी यहाँ से 5 किलोमीटर है हाँ और दो बोगियाँ तो एकदम तैसे पलट गई हैं हाँ एक बोगी ऐसे लगी है बाकी तो आप देख ही सकते हैं पटरियों की क्या हाल है पटरियाँ खिसक चुकी हैं यहाँ पे कैजुअल्टी भी हो सकती है अभी उसको मालूम नहीं है लोग अपनी जान बचा करके कैसे कैसे निकल रहे हैं बचाव के लिए क्या व्यवस्था हुई है बता अभी तो हम खुद ही निकल के आए हैं अभी देखा नहीं है शायद लेकिन शायद एम्बुलेंस वगैरह आ रही है क्या जी ऐसा सुनने में आया এম্বুলেন্স আহিছে আৰু যাত্ৰীসকলৰ ভাষ্য কিছু কিছু ভাষ্য আমি লাভ কৰিবলৈ সক্ষম হৈছোঁ একাংশ যাত্ৰীসকলমে আছে সেই কথাও কৈছে হতাহতৰ সংখ্যা তেওঁলোকে নিজে অনুমান কৰিব পৰা অৱস্থাত নাই যিসকলে যেনেধৰণে পাৰে দবাবোৰৰ পৰা ওলাই আহিবলৈ সক্ষম হৈছে কিন্তু এতিয়াও হয়তো দবাবোৰৰ মাজত বহু লোক আবদ্ধ হৈ আছে আবদ্ধ হৈ থকাৰ সংখ্যা হয়তো বৃদ্ধি পাব পাৰে কিন্তু আমি আকৌ এবাৰ কৈছোঁ গণ্ডাৰ এই ৰেল দুৰ্ঘটনাৰ পাছত আন কেইবাটাও হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে লক্ষ্ণৌৰ হেল্পলাইন নম্বৰ হৈছে 8957409292 গণ্ডাৰ হেল্পলাইন নম্বৰ হৈছে 8957400965 আৰু ডিব্ৰুগড়ৰ হেল্পলাইন নম্বৰ হৈছে 9957555960 সেয়েহে ডিব্ৰুগড়লৈ আহিবলগীয়া যাত্ৰীসকলৰ খবৰ ল'বলৈ ডিব্ৰুগড়ৰ হেল্পলাইন নম্বৰত যোগাযোগ কৰিব পাৰে ইতিমধ্যে SDRFৰ দল তাত উপস্থিত হৈছে SDRFৰ তিনিটা দল উপস্থিত হৈছেগৈ এই সমগ্ৰ ঘটনাৰ এই দুৰ্ঘটনাৰ পৰা উদ্ধাৰ কৰিবলৈ যাত্ৰীসকলক 4জনকৈ যাত্ৰীৰ এই মুহূৰ্তত মৃত্যুৰ কথা উল্লেখ কৰা হৈছে আৰু অসমৰ 300ৰ পৰা 400 যাত্ৰী থকাৰ সম্ভাৱনা প্ৰকাশ কৰা হৈছে অসমৰ 300ৰ পৰা 400 যাত্ৰী আছিল এই ৰেলখনত বহু যাত্ৰীৰ মাজত 300ৰ পৰা 400 যাত্ৰী অসমৰ আৰু মৃত লোকৰ সংখ্যা 4জনলৈ বৃদ্ধি হৈছে আৰু নতুন তথ্য আহি আছে পাৰ্থ আপোনাৰ হাতত
38 মিনিট মিনিটত এই রেল দুর্ঘটনাটো হৈছিল 1:40 মিনিটত 1:39 মিনিটত এই ট্রেনখন এই রেলখন যাত্রীবাহী রেলখন চণ্ডীগড়ৰ পৰা ডিব্ৰুগড়লৈ বুলি রওনা হৈছিল আৰু অসমৰ পৰা সেই ৰেলখনত 300ৰ পৰা 400 যাত্ৰী থাকিব সেই কথা নিশ্চিত আৰু এই যাত্ৰীসকলৰ মাজত বহু যথেষ্ট শিশু থকাৰ সম্ভাৱনা আছে কাৰণ গৰমৰ বন্ধ বৰ্তমান অসমৰ স্কুলবোৰত আৰু গৰমৰ বন্ধত শিশুসকলৰ হৈতে পেৰেন্টছ তেওঁৰ পিতৃ-মাতৃ আৰু শিশুসকল অসমৰ বাহিৰলৈ ফুৰিবলৈ যায় গতিকে এই চণ্ডীগড়ৰ পৰা ডিব্ৰুগড়মুখী যিখন যাত্ৰীবাহী ট্ৰেইন এই ট্ৰেইনখনত অসমৰ বহু শিশু থকাৰ সম্ভাৱনা আছে 2:37 মিনিটত এই দুৰ্ঘটনাটো সংঘটিত হ'ল ট্রেনখনৰ বহুকেইটা দবা লাইনচ্যুত হ'ল এতিয়ালৈকে খবৰ পোৱা মতে 4গৰাকী লোকৰ মৃত্যু হৈছে আৰু 25তকৈ অধিক লোক আঘাতপ্ৰাপ্ত হৈছে আৰু নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱেজৰ যিগৰাকী মুখপাত্ৰ যিগৰাকী পিআৰও যিগৰাকী চিপিআৰও পংকজ সিং তেওঁ জনোৱা মতে মেডিকেল ভেন ৰেলৱেৰ মেডিকেল ভেন ৰেল কৰ্তৃপক্ষৰ মেডিকেল ভেন ইতিমধ্যে সেই স্থানত উপস্থিত হৈছেগৈ সেই স্থানলৈ লৈ যোৱা হৈছে আৰু যিসকলক চিকিৎসাৰ প্ৰয়োজন প্ৰাথমিক পৰ্যায়ত তেওঁলোকক সেই চিকিৎসা প্ৰদান কৰা হৈছে আৰু যিসকল গুৰুতৰভাৱে আহত তেওঁলোকক সমীপৰ যি চিকিৎসালয়লৈ স্থানান্তৰ কৰাৰ ব্যৱস্থা কৰা হৈছে মই পুনৰ কৈছোঁ যদিহে চাৰিজন লোকৰ মৃত্যু হৈছে এই দুৰ্ঘটনাত আহতৰ সংখ্যা যদিও এই মুহূৰ্তত আমাৰ হাতলৈ 25জন বুলি আহিছে তথ্য কিন্তু আহতৰ সংখ্যা বৃদ্ধি পোৱাৰ পূৰ্ণ সম্ভাৱনা আছে পূৰ্ণ আশংকা আছে আহতৰ সংখ্যা বৃদ্ধি পোৱাৰ আমাৰ স্থানীয় সাংবাদিক নিকিতা আছে ফোনত নিকিতা অৰ কিয়া কুছ আপডেট হে আপকে পাছ देखिए यूपी के गोंडा में ये बड़ा ट्रेन हादसा हुआ है जहां डिब्रूगढ़ एक्सप्रेस जो है 15904 वो हादसे का शिकार हुई है और यहां पर जो ट्रेन की बोगियां हैं वो पलट गई हैं जिलाही स्टेशन के पास में ये हादसा हुआ है ये ट्रेन गोंडा के पास से जा रही थी तभी ये हादसा हुआ है हालांकि हादसे की वजह क्या है ये अभी पूरी तरह से स्पष्ट नहीं हुआ है फिलहाल अभी ये जानकारी मिली है कि ट्रेन के 3 डब्बे जो हैं वो पलट गए हैं और जो ट्रेन है वो डिरेल हुई है और जिसकी वजह से यातायात भी प्रभावित है यहाँ से लखनऊ डीआरएम ऑफिस से जो डीआरएम है उनको मौके पर भेजा गया है इसके अलावा जो मेडिकल एड है उनको भी यहाँ वहाँ पर भेजा गया है लखनऊ और गोंडा के लिए अलग अलग हेल्पलाइन नंबर भी इशूज किए गए हैं और इसके अलावा जो रेस्क्यू ऑपरेशन है अब उसको तेजी से स्टार्ट किया जा रहा है हालांकि अभी ऑफिशियल डेटा नहीं आया है कि इसमें इस हादसे में कितने घायल हुए हैं निकिता हमें जो जानकारी मिली है उसके मुताबिक 4 लोगों की मौत की पुष्टि की गई है जी देखिए अभी रेलवे की तरफ से ऑफिशियली पुष्टि नहीं की जा रही है लगभग 1 घंटे के बाद में ऑफिशियल डेटा सामने आ जाएगा फिलहाल जो मौके पर तमाम अधिकारी हैं उनको रवाना कर दिया गया है वो मौके पर जाकर जांच करेंगे कि इस हादसे की वजह क्या रही है किस तरह से ये हादसा हुआ ये जो ट्रेन है ये डिब्रूगढ़ एक्सप्रेस है 15904 है ये चंडीगढ़ से आ रही थी और ये झिलाही रेलवे स्टेशन के पास में ये हादसा हुआ है तो ये बड़ा हादसा हुआ है फिलहाल अभी तो रेलवे के तमाम आला अधिकारी हैं वो मौके पर पहुंच रहे हैं किस तरह का हादसा हुआ है उसके कितना गंभीर रहा है इसकी पूरी जांच की जाएगी इसके बाद में ही कोई ऑफिशियल स्टेटमेंट फिलहाल रेलवे की तरफ से कोई ऑफिशियल स्टेटमेंट नहीं दिया गया है लगभग 1 घंटे का हम उम्मीद कर सकते हैं जिसके बाद में जो करेक्ट डेटा है वो हमारे सामने आ जाएगा और अभी लखनऊ और गोंडा के लिए हेल्पलाइन नंबर भी जारी कर दिया गया है उसका कॉन्टैक्ट करके किसी भी तरह की मदद के लिए कॉन्टैक्ट किया जा सकता है इसके अलावा रेस्क्यू ऑपरेशन अब पूरी तरह से शुरू हो गया है हॉस्पिटल की जो टीम है वो रवाना कर दी गई है और इस पूरे मामले की जांच भी अब की जाएगी मतलब निकिता अभी तक रेस्क्यू टीम वहां पर पहुंचा नहीं है रेस्क्यू टीम वहां पर पहुंच गई है लेकिन जो रेलवे के अधिकारी हैं वो अब पहुंच रहे हैं और लगातार जो हेल्पलाइन नंबर्स हैं हॉस्पिटल्स की ओर से प्रशासन की ओर से वो अब यहां पर अब जारी कर दिए गए हैं और अब इस पर कार्रवाई भी तेज हो गई है किस तरह से ये हादसा हुआ रेस्क्यू टीम वहां मौके पर पहुंच गई है जो लोग हैं उनको वहां पर रेस्क्यू लगातार किया जा रहा है और जल्द से जल्द रेस्क्यू के ऑर्डर्स भी मिले हैं उसको देखते हुए जो रेलवे का तमाम प्रशासन है वो वहां पर पहुंचा है मौके को देखते हुए कि किस तरह से ये हादसा हो गया क्या कारण है उसके लिए वहां पर जो ऑफिशियल्स हैं उनको वहां पर जी निकिता आप लाइन पे रहिए আৰু আমাৰ স্থানীয় সংবাদদাতাই কৈ আছে যে এতিয়ালৈকে আনুষ্ঠানিকভাৱে ৰেলৱে কৰ্তৃপক্ষই কোনো কথাই খুদৰি কৰিব বিচৰা নাই ৰেলখনত কিমান যাত্ৰী আছিল 4জনৰ যে মৃত্যু হৈছে সেই সন্দৰ্ভতো নিকিতাই আমাৰ সাংবাদিকগৰাকীয়ে যিখিনি তথ্য সংগ্ৰহ কৰিছে ৰেল বিভাগৰ তৰফৰ পৰা আনুষ্ঠানিকভাৱে কোৱা হোৱা নাই বুলি খুদৰি কৰিছে কিন্তু আমি যিখিনি তথ্য আহৰণ কৰিছোঁ 4জনৰ মৃত্যুৰ কথা উল্লেখ কৰা হৈছে অৱশ্যে ৰেলৱে কৰ্তৃপক্ষই সকলো দিশ চোৱা চিতা কৰি আছে ৰেস্কিউ টীম তাত উপস্থিত হৈছে তেওঁলোকে অভিযান চলাই আছে আৰু অতি শীঘ্ৰে সকলোকে উদ্ধাৰ কৰিব পৰা যাব বুলি উল্লেখ কৰা হৈছে আমি টিভিৰ পৰ্দাত
সেই হেল্পলাইন নম্বরকেইটা আকৌ এবাৰ দেখুৱাইছো পুনৰ ছটা হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে এই ছটা হেল্পলাইন নম্বৰটো যোগাযোগ কৰিব পাৰি তিনিচুকীয়া কমাৰ্চিয়েলছ কণ্ট্ৰলৰ হেল্পলাইন নম্বৰ ইয়াত টিভিৰ পৰ্দাত ফৰকাটিঙৰ হেল্পলাইন নম্বৰো আমি আপোনালোকক দেখুৱাইছো লগতে মৰিয়নি শিমলুগুৰি এই স্থানবোৰৰ হেল্পলাইন নম্বৰো আমি আপোনালোকক জনাই আছো এই হেল্পলাইন নম্বৰবোৰত যোগাযোগ কৰিব পাৰে তিনিচুকীয়া আৰু ডিব্ৰুগড়ৰো হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে পুনৰ ছটা হেল্পলাইন নম্বৰ মুকলি কৰা হৈছে আৰু সেইখিনি আমি টিভিৰ পৰ্দাত আপোনালোকক দেখুৱাইছো কমাৰ্চিয়েল কণ্ট্ৰল তিনিচুকীয়াৰ 9957555984 ফৰকাটিঙৰ 9957555966 মৰিয়নিৰ 600188240 শিমলুগুৰিৰ 8789543798 তিনিচুকীয়াৰ 9957555959 ডিব্ৰুগড়ৰ 9957555960 এই হেল্পলাইন নম্বৰকেইটা নতুনকৈ মুকলি কৰা হৈছে এই ছটা হেল্পলাইন নম্বৰত যোগাযোগ কৰিব পাৰে স্বাভাৱিকতে এই মুহূৰ্তত উৎকণ্ঠা লগতে আতংকময় পৰিস্থিতিও বিৰাজ কৰিছে একাংশ যাত্ৰীৰ মাজত এজন যাত্ৰীয়ে নিজৰ মোবাইলৰ কেমেৰাতেই দৃশ্যবন্দী কৰি প্ৰেৰণো কৰিছে তাত তেওঁ কৈছে যে কোনোমতে ৰক্ষা পৰিছোঁ বুলি কিন্তু আন যাত্ৰীসকলৰ কথা তেওঁ নাজানো বুলি সদৰি কৰিছে আৰু আন এজন যাত্ৰীয়ে কৈছে যে এম্বুলেঞ্চ গৈ তাত উপস্থিত হৈছে আৰু উদ্ধাৰকাৰী দলো তাত উপস্থিত হৈছে কিন্তু যিবোৰ দবা আছে সেই দবাবোৰৰ তলত আৰু কিমান যাত্ৰী আবদ্ধ হৈ থাকিব পাৰে সেয়া তেওঁলোক জ্ঞাত নহয় বুলি সদৰি কৰিছে মানে একাংশ যাত্ৰী ৰেলৱে দবাবোৰৰ পৰা ওলাই আহিবলৈ সক্ষম হৈছে কিন্তু এতিয়াও বহু যাত্ৰী তাত আবদ্ধ হৈ থকাৰ সন্দেহ কৰা হৈছে অত্যন্ত দুৰ্ভাগ্যজনক খবৰ এয়া আমি স্থান টুকুৰাৰ দৃশ্য আপোনালোকক দেখুৱাইছো ক'ত এই দুৰ্ঘটনা সংঘটিত হৈছে এই নিৰ্দিষ্ট স্থান টুকুৰা এই স্থান টুকুৰাতে এই ৰেল দুৰ্ঘটনা সংঘটিত হৈছে ধাৰাবাহিক ৰেল দুৰ্ঘটনা আৰু এই ধাৰাবাহিক ৰেল দুৰ্ঘটনাৰ ফলত এতিয়া ৰেল যাত্ৰীসকলো আশংকাত ভুগিছে জিলাহী এই জিলাহী নামৰ অঞ্চলটোতেই এই ৰেল দুৰ্ঘটনা উত্তৰ প্ৰদেশৰ জিলাহীৰ গোন্দা এই গোন্দা নামৰ স্থান টুকুৰাতে এই ৰেল দুৰ্ঘটনা সংঘটিত হ'ল 1:40 পৰা 1:30 ভিতৰত এই ৰেল দুৰ্ঘটনা সংঘটিত হৈছে পাৰ্থ যিহেতু নতুন নতুন তথ্য আহি আছে আমাৰ স্থানীয় সংবাদদাতাসকলে এই মুহূৰ্তলৈকে ৰেলৱে কৰ্তৃপক্ষৰ পৰা বিশেষ কোনো তথ্য লাভ কৰিবলৈ সক্ষম হোৱা নাই মানে এতিয়া হাহাকাৰ এক অৱস্থা তাত আমি অনুমান কৰিব পাৰিছোঁ পাৰ্থ প্ৰাঞ্জল বিভিন্ন যি তথ্য আহি পৰিছে তাৰ পৰা গম পোৱা গৈছে 12টা দবা লাইনচ্যুত হৈছে তাৰে 4টা এ চি দবা আৰু এ চি দবাসমূহ আপুনি মন কৰিব ভিজুৱেলসমূহ এ চি দবাসমূহৰ যিবোৰ আইনা সেই আইনাবোৰ ভাঙি আছে অৰ্থাৎ যিসকল যাত্ৰী আছিল তেওঁলোকে সেই আইনাসমূহ খিৰিকীসমূহৰ আইনা ভাঙি আছে অৰ্থাৎ যিসমূহ যাত্ৰী বন্দী হৈ আছিল ভিতৰত এক্সিডেণ্টৰ পিছত তেওঁলোকে সেই আইনাসমূহ ভাঙি ৰেলৰ পৰা বাহিৰলৈ ওলাই আহিবলৈ চেষ্টা কৰিছিল আৰু বহুকেইজন সেই চেষ্টাত সফল হৈছে তেওঁলোকে নিজৰ বয় বস্তু লৈ সেই আইনাসমূহ খিৰিকীৰ আইনাসমূহ ভাঙি বাহিৰলৈ ওলাই আহিছে আৰু এনেবোৰ দুৰ্ঘটনাত হাহাকাৰ লাগে সেইসকল যাত্ৰী যিসকল যাত্ৰী এ চিত যায় এ চিত ট্ৰেভেল কৰে কাৰণ এ চি যিবোৰ কোচ সেই কোচবোৰ চাৰিওফালৰ পৰা বন্ধ আইনাসমূহো বন্ধ হৈ থাকে গতিকে হাহাকাৰ লাগে কিন্তু তেওঁলোকে দেখা পোৱা গৈছে আইনাসমূহ মন কৰিব ভাঙি আছে এতিয়া যাত্ৰীসকলে বাহিৰলৈ ওলাই আহিবলৈ আইনাসমূহ ভাঙিছেনে এই যি দুৰ্ঘটনাৰ প্ৰভাৱৰ ফলত আইনাসমূহ ভাঙিছে এই কথা এতিয়ালৈকে গম পোৱা হোৱা নাই 12টা দবা লাইনচ্যুত হৈছে তাৰে 4টা এ চি দবা অতি কমেও দুজনৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছে মৃতকৰ সংখ্যাই 4জন স্পৰ্শ কৰাৰ সম্ভাৱনা আছে বা আশংকা প্ৰকাশ কৰা হৈছে আৰু অসমৰ পৰা এইখন যাত্ৰীবাহী ৰেলত চণ্ডীগড়ৰ পৰা যিখন যোৰহাট ডিব্ৰুগড়লৈ আহি আছিল এই যাত্ৰীবাহী ৰেলত 300-400 যাত্ৰী থকাৰ সম্ভাৱনা আছে বা আছেই নিশ্চিতভাৱে অসমৰ এখন ট্ৰেইন গন্তব্যস্থান ডিব্ৰুগড় গতিকে ডিব্ৰুগড় বা অসমৰ যাত্ৰীসকল থাকিব তেনেস্থলত আহতৰ সংখ্যা যদিও কোৱা হৈছে 25জন যদিহে মই কৈছোঁ 4জন নিহত হৈছে আহতৰ সংখ্যা বৃদ্ধি পোৱাৰ কিন্তু সম্ভাৱনা আছে এছ ডি আৰ এফ টীম এতিয়ালৈকে গৈছে ৰেলমন্ত্ৰী মুম্বাইত আছে মুম্বাইৰ পৰা তেওঁ তাৎক্ষণিকভাৱে আকাশমাৰ্গেৰে দিল্লী পাবহি আৰু যি দুৰ্ঘটনা সংঘটিত হৈছে লক্ষ্ণৌৰ পৰা 100 কিলোমিটাৰ দূৰত বিগত সময়ত এনেধৰণৰ দুৰ্ঘটনাৰ সময়ত ঘটনাস্থলীলৈ ৰেলমন্ত্ৰী খুদ উপস্থিত হোৱা পৰিলক্ষিত হৈছিল গতিকে চাগৈ অনাগত সময়ত বা কিছু সময় পিছত ৰেলমন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ সম্ভাৱনা আছে কিন্তু 2:37 এই ৰেল দুৰ্ঘটনাটো হৈছিলে গোন্দাৰ সমীপত লক্ষ্ণৌৰ পৰা 100 কিলোমিটাৰ দূৰত্বত এতিয়া আমাৰ হাতত হেল্পলাইন নম্বৰসমূহ আছে কিন্তু দুৰ্ঘটনাৰ কাৰণ প্ৰাথমিক কাৰণ কি কিমান লোকৰ মৃত্যু হ'ল যদিহে মৃত্যু হৈছে তেওঁলোকৰ পৰিচয় কি বা আহত হোৱা লোকসকলৰ তালিকা এতিয়ালৈকে কিন্তু ৰেলৱে কৰ্তৃপক্ষই দুৰ্ঘটনাৰ কাৰণ কি সেয়া পাছত বিশ্লেষণ কৰা হ'ব কিন্তু এতিয়া প্ৰাথমিক কামটো হৈছে তাত থকা লোকসকলক উদ্ধাৰ কৰাটো
যিকোনো প্ৰকাৰে আবদ্ধ লোকসকলক উদ্ধাৰ কৰিব লাগে, কাৰণ সময় বাগৰিলেই আবদ্ধ লোকসকলৰ মাজত হতাহতৰ সংখ্যা বৃদ্ধি পাব, বা যদি বেছি সময় আবদ্ধ হৈ থাকিব লাগে আহত অৱস্থাত তেনেহ'লে মৃত্যু পৰ্যন্ত হোৱাৰ আশংকা থাকে। তাৎক্ষণিক চিকিৎসা প্ৰদান কৰাটো দৰকাৰ। উদ্ধাৰকাৰী দল তাত উপস্থিত হৈছে, এম্বুলেঞ্চ উপস্থিত হৈছে, স্থানীয় আশে পাশে থকা চিকিৎসালয়বোৰতো যিহেতু বিচনাবোৰ সাজু কৰা বুলি আমাৰ সাংবাদিকে জানিবলৈ দিছে, এই মুহূৰ্তত সেইটো প্ৰাথমিক কাম নহয় জানো পাৰ্থ? স্বাভাৱিকতে ৰেলৱেৰ যিজন নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱেজৰ এন এফ ৰেলৱেজৰ পি আৰ অ', তেওঁ ইতিমধ্যে জনাইছে ৰেলৱেৰ যি এম্বুলেঞ্চ কোচ থাকে সেই এম্বুলেঞ্চ কোচ উপস্থিত হৈছেগৈ। গতিকে এম্বুলেঞ্চ কোচ যদি গৈছে, ৰেলৱেৰ ডক্টৰো সেই স্থানলৈ যাব আৰু যিসকল আহত হৈছে তেওঁলোকক চিকিৎসা প্ৰদান কৰিব, উন্নত চিকিৎসাৰ কাৰণে চিকিৎসালয়লৈ প্ৰেৰণ কৰিব সমীপৰ। কিন্তু আপুনি ৰেলৰ ডবাকেইটা মন কৰক, যিধৰণে ৰেলৰ ডবাকেইটা এলাইণ্ড হৈ আছে, যিধৰণে পৰি আছে, লাইনচ্যুত হৈ পৰিছেগৈ, আৰু যিসকল প্ৰত্যক্ষদৰ্শী বা যিসকল যাত্ৰী তেওঁলোকে যি এই বিভীষিকাৰ যি বৰ্ণনা আগবঢ়াইছে ইয়াৰ পৰা প্ৰতীয়মান হয় দুৰ্ঘটনাটো কিন্তু ভয়ংকৰ। তেওঁলোকে কৈছে এক ডাঙৰ শব্দ তেওঁলোকে শুনিছিল, আৰু যিখন ৰেল বা যিকেইটা ডবাত তেওঁলোক আছিলে সেই ডবাকেইটা লৰিবলৈ আৰম্ভ কৰিছিল, চেক কৰিছিল ফ্ৰিকুৱেণ্টলি, আৰু লৰাৰ পিছত লাইনচ্যুত হৈ ডবাকেইটা পৰি গৈছেগৈ ছাইডৰ সেই স্থানত। আৰু যদি ভিজুৱেল চাই, ভিজুৱেলত আপুনি দেখা পাব এই দুৰ্ঘটনা প্ৰতীয়মান হৈছে ভয়ংকৰ হিচাপে। আৰু স্বাভাৱিকতে যিহেতু দুজন লোকৰ মৃত্যু হোৱাৰ খবৰ আহিছে, আহতৰ সংখ্যা, হতাহত হোৱাৰ সংখ্যা বৃদ্ধি হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে, 25তকৈ বৃদ্ধি হ'ব। কিন্তু মই কৈছোঁ 2:37 এই দুৰ্ঘটনা হ'ল, এতিয়ালৈকে কিন্তু যি নিহতৰ পৰিচয় আৰু আহতৰ পৰিচয় প্ৰকাশ নোহোৱাটো দুৰ্ভাগ্যজনক। আৰু তাৰ সমান্তৰালকৈ আনকি পাৰ্থ, ৰেলৱে কৰ্তৃপক্ষও আনুষ্ঠানিকভাৱে সেই কথা কোৱা নাই। দুজনৰ মৃত্যু বা চাৰিজনৰ মৃত্যুৰ খবৰবোৰ আহি আছে, কিন্তু আনুষ্ঠানিকভাৱে ৰেলৱে কৰ্তৃপক্ষই এই ক্ষেত্ৰত যিখিনি বিবৃতি সেয়া প্ৰদান কৰাটো দৰকাৰ, কাৰণ সকলো আশংকাত আছে, তেওঁলোকৰ পৰিয়ালৰ লোক, আত্মীয় স্বজন। হয়, স্বাভাৱিকতে সেই হেল্পলাইন নাম্বাৰকেইটা দিয়া হৈছে অসমৰো উজনি অসমৰ ৰেল ষ্টেচনবোৰৰ হেল্পলাইন নাম্বাৰবোৰ দিয়া হৈছে। গতিকে যিসকল যাত্ৰী আছিল তেওঁলোকৰ পৰিয়ালৰ লোকসকলে যদি সংযোগ স্থাপন কৰিব পৰা নাই এই ট্ৰেইনখনৰ যাত্ৰীসকলৰ সৈতে, তেওঁলোকে স্বাভাৱিকতে তেওঁলোকে সেই হেল্পলাইন নাম্বাৰকেইটালৈ ফোন কৰি তেওঁলোকৰ পৰিয়ালৰ লোকসকল যদিহে যাত্ৰী সেই যাত্ৰীসকলৰ অৱস্থাৰ বুজ ল'ব পাৰে। কিন্তু এই মুহূৰ্তলৈকে সকলোকৈ ডাঙৰ কথা সেই তালিকাখন লাগিছিলে, আহতসকলৰ তালিকাখন বা নিহত হওক, যদিহে নিহত হৈছে নিহতৰ তালিকাখন লাগিছিলে পাৰ্থ, তালিকাখন বিশেষকৈ যাত্ৰীসকলৰ নামৰ তালিকাখন ৰেলৱে কৰ্তৃপক্ষই প্ৰকাশ কৰাটোও দৰকাৰ আছিল, কিন্তু এই মুহূৰ্তত সেইখিনিও ৰেলৱে কৰ্তৃপক্ষৰ তৰফৰ পৰা গ্ৰহণ কৰা হোৱা নাই। ধাৰাবাহিক ৰেল দুৰ্ঘটনা সংঘটিত হৈ আছে, এয়া ৰেলৱেৰ এটা ব্যৰ্থতা বুলি ক'ব লাগিব, কিন্তু প্ৰাৰম্ভিক বা প্ৰাথমিক কামটোৱে হৈছে এই মুহূৰ্তত যিসকল আবদ্ধ যাত্ৰী ৰেলৰ ডবাত সেইসকলক উদ্ধাৰ কৰাটো, তেওঁলোকক প্ৰয়োজনীয় চিকিৎসা দিয়াটো, সেইটো মূল কথা। আৰু কিমান ক্ষিপ্ৰতাৰে অভিযান চলিছে সেই সন্দৰ্ভতো কোনো তথ্য এই মুহূৰ্তলৈকে অহা নাই। ক্ষিপ্ৰতাৰে অভিযান চলাব লাগে সেইটো সদায় দাবী উত্থাপন হৈ থাকে, কিন্তু এই মুহূৰ্তত আমি হয়তো জানিব পৰা নাই, যদিও উদ্ধাৰকাৰী দল উপস্থিত হৈছে, SDRFৰ 3টা দল উপস্থিত হৈছে, এম্বুলেঞ্চ কোচ উপস্থিত হৈছে, কিন্তু কিমান ক্ষিপ্ৰতাৰে চলিব পাৰে সেয়া এতিয়াও সন্দেহজনক পাৰ্থ। হয়, কিমান ক্ষিপ্ৰতাৰে সেয়া চলিছে এতিয়ালৈকে গম পোৱা হোৱা নাই, কাৰণ 2:37 সেই দুৰ্ঘটনাটো ঘটিছিলে। এতিয়ালৈকে সকলো সংবাদ মাধ্যমে প্ৰকাশ কৰি আছে অতি কমেও দুজন লোকৰ মৃত্যু হৈছে, মৃতকৰ সংখ্যা 4 লোকে স্পৰ্শ কৰিব পাৰে। সেই দুজন লোক কোন, অসমৰ নে আন স্থানৰ, সেই কথা সদৰি এতিয়ালৈকে ৰেলৱে কৰ্তৃপক্ষই কৰা নাই। লক্ষ্ণৌৰ পৰা 100 কিলোমিটাৰ দূৰত্বত সেই দুৰ্ঘটনাটো ঘটিছিলে আৰু ট্ৰেইনখন ৰাওনা হৈছিল চণ্ডীগড়ৰ পৰা 1:40 আৰু 2:37 দুৰ্ঘটনাটো ঘটিছিলে আৰু এতিয়া প্ৰায় 4:30 অৰ্থাৎ 2 ঘণ্টা পাৰ হৈ গ'ল। 2 ঘণ্টা পাৰ হৈ যোৱাৰ পিছত স্বাভাৱিকতে SDRFৰ টীম সেই স্থানত উপস্থিত হৈছেগৈ। ৰেলৱেৰ PRO নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱেৰ PRO জনোৱা মতে এম্বুলেঞ্চ ৱেগনো সেই স্থানত উপস্থিত হৈছেগৈ। গতিকে যিসকল আহত হৈছে তেওঁলোকে যি প্ৰয়োজনীয় চিকিৎসা সেই চিকিৎসা লাভ কৰিছে এই মুহূৰ্তত। কিন্তু তাৰ সমান্তৰালকৈ দুৰ্ঘটনাৰ কাৰণ কি সেয়া বাৰু পিছত তদন্তত গম পোৱা যাব, কিন্তু প্ৰাথমিক কাৰণ কি সেই কথা কিন্তু ৰেলৱে কৰ্তৃপক্ষই জনাব লাগিছিল। হেল্পলাইন নম্বৰ মুকলি কৰি দিছে ৰেলৱে কৰ্তৃপক্ষই, লক্ষ্ণৌৰ হেল্পলাইন নম্বৰ মুকলি কৰিছে, ফৰকাটিঙৰ মুকলি কৰিছে, ডিব্ৰুগড়ৰ মুকলি কৰিছে। যিসকল পৰিয়ালৰ লোক, যিসকল যাত্ৰীৰ পৰিয়ালৰ লোক এতিয়া তেওঁলোক সংকাত ভুগিছে, তেওঁলোকে সেই হেল্পলাইন নম্বৰত যোগাযোগ কৰিব পাৰে। যিহেতু বহুকেইখন ৰেলৰ যাত্ৰা বাতিল কৰা হৈছে সাময়িকভাৱে, এই মুহূৰ্তৰ খবৰ, বহুকেইখন ৰেলৰ যাত্ৰা হয়তো অন্য পথেদি নিয়া হৈছে অথবা বাতিল কৰা হৈছে, আৰু এই ৰেলৱে যাত্ৰাৰ খবৰখিনি দিব আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক দীপাংকৰ দাসে, কাৰণ তেওঁ এই ৰেলৱেৰ গোটেইখিনি তথ্য আহৰণ কৰিবলৈ চেষ্টা কৰি আছে যাত্ৰাকালৰ বিশেষকৈ। দীপাংকৰ দাস, বিশেষ কেইখনমান ৰেলৰ যাত্ৰা বাতিল কৰা হৈছে, কি তথ্য আছে আপোনাৰ লগত? নিশ্চয় ধৰক প্ৰাঞ্জল, যে গোণ্ডাৰ পৰা প্ৰায় 17 কিলোমিটাৰ দূৰত্বত এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছে। আৰু যদি চাওঁ তেতিয়াহ'লে দিল্লী অভিমুখে হওক বা অমৰনাথ বা বহুকেইখন ট্ৰেইন গুৱাহাটীৰ পৰা ইতিমধ্যে ৰাজধানী অভিমুখে ৰাওনা হৈছিল,
তেনে অবস্থাত প্রায় লখনৌর পৰা যিটো আগৰ ষ্টেচন বুলি কোৱা হয় গোন্দা, সেই গোন্দাতে ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছে। আৰু তাৰ যদি আমি কিলোমিটাৰৰ যদি আমি দূৰত্বটোৰ কথা উল্লেখ কৰোঁ তেতিয়াহ'লে প্ৰায় 70-80 কিলোমিটাৰ দূৰত্ব, অৰ্থাৎ বস্তি আৰু লখনৌ তাৰে মাজত থকা এই জঞ্চাটো হৈছে গোন্দা, আৰু তাতে এই দুৰ্ঘটনাটো সংঘটিত হৈছে। সেই গতিকে যিটো এটা মূল ৰেলপথ বুলি কোৱা হয় বা এই ৰেলপথৰে দৈনিক প্ৰায় 100 ৰেল ৰেলপথ অহা যোৱা সময়তে কিন্তু বহুকেইখন ট্ৰেইন এই মুহূৰ্তত দুটাকৈ বিশেষকৈ জংচনত বৰ্তমান ৰখাই ৰখা হৈছে, এয়া বস্তি আৰু আনটো হৈছে লক্ষ্ণৌ। তাৰ মাজৰ যিটো জংচন সেয়া হৈছে প্ৰাঞ্জল গোন্দা। গতিকে প্ৰায় 12টাকৈ ডবা যিহেতু বাগৰি পৰিছে, দুজনকৈ লোকৰ মৃত্যু খবৰ আহিছে। তাৰ লগতে কিন্তু উত্তৰ প্ৰদেশে কিন্তু এই সমগ্ৰ ঘটনাটোক লৈ কেইবাটাও জৰুৰী নম্বৰ তেওঁলোকে মুকলি কৰিছে। কিন্তু দীপাংকৰ, বৰ্তমান আপুনি কোনটো ষ্টেচনত আছে সেই ষ্টেচনটোৰ খবৰ জনাওক। তাত কেনেধৰণৰ হাহাকাৰ অৱস্থা, ৰেলবোৰ তাত আবদ্ধ হৈ পৰিছে, যাত্ৰীসকলৰ অৱস্থা কেনেকুৱা? নিশ্চয় প্ৰাঞ্জল, এয়া বস্তি জংচন বুলি কোৱা হয় উত্তৰ প্ৰদেশৰ, আৰু বস্তিৰ পৰা সেই দুৰ্ঘটনাস্থলীৰ যদি দূৰত্বৰ কথা কওঁ তেতিয়াহ'লে 70 কিলোমিটাৰ দূৰত্ব। এই মুহূৰ্তত প্ৰায় 8-10 পৰ্যন্ত ট্ৰেইন বৰ্তমান ইয়াত আবদ্ধ কৰি ৰখা হৈছে, যাত্ৰীৰ মাজত হাহাকাৰ হৈছে। কাৰণ ইয়াৰ যি নিৰাপদ যি নিকটৱৰ্তী যিসমূহ ষ্টেচন আছে সেয়া এটা কিমান ধৰি লওক ইয়াৰ পৰা আটাইবোৰ জৰুৰী অৱস্থা নিব পৰা ধৰণৰ তাত ক্ষমতা বহনসম্ভৱ নহয়। তেনে ক্ষেত্ৰত যদি চোৱা যায় তেতিয়াহ'লে বস্তি আৰু লক্ষ্ণৌ তাৰ মাজৰ জংচন গোন্দা, তাত এই দুৰ্ঘটনাটো সংঘটিত। আটাইতকৈ খবৰ বহুমুখী এখন ট্ৰেইন, তাত প্ৰায় 400তকৈ অধিক অসমীয়া যাত্ৰী থকা বুলি খবৰ লাভ কৰা গৈছে। গতিকে এই যি দুৰ্ঘটনাৰ যি এটা ব্যৱধান বিভিন্ন ৰেলৰ যি চলাচল থাকিব সেয়া প্ৰায় অনুমান কৰা হৈছে প্ৰাথমিক পৰ্যায়ত যে ইয়াত প্ৰায় 10-15 ঘণ্টা সময় ৰেলসমূহ বৰ্তমান আবদ্ধ কৰি ৰখা হ'ব। গতিকে যাত্ৰীৰ মাজত হাহাকাৰ হ'ব পাৰে প্ৰথম কথা। হয়, আৰু তাত যিটো ষ্টেচনত আপুনি আছে বৰ্তমান সেই ষ্টেচনটোত যাত্ৰীসকল যিহেতু আবদ্ধ হৈ আছে, তেওঁলোকৰ বাবে কিবা ৰেলৱে কৰ্তৃপক্ষই যোগান ধৰিছে খাদ্য সামগ্ৰী পানী আদি? নিশ্চয় আমি কিছু হওক পিছতে হয়তো আমি পোনপটীয়া সম্প্ৰচাৰ সংযোগ হ'ম, কিন্তু এই মুহূৰ্তত কম যে কোনো ধৰণৰ কিন্তু সহায়ৰ হাত কিন্তু ৰেল কৰ্তৃপক্ষই আগবঢ়োৱা কিন্তু এইবোৰ দেখিবলৈ পোৱা নাই। কাৰণ আমি গম পাইছিলোঁ যে 2-8 বজাত সেই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছিলে, তাৰপিছত ক্ৰমে মন্থৰ হোৱা দেখিবলৈ পোৱা গৈছিল। বহুকেইখন ট্ৰেইন বিভিন্ন ষ্টেচন জংচনত বৰ্তমান ৰখাই থোৱা হৈছে। গতিকে এয়া যি সময়ৰ পৰিমাণ এয়া যে ক্ৰমে বৃদ্ধি হ'ব বা নিশা পৰ্যন্ত কেনেধৰণৰ এটা পৰিস্থিতিৰ সৈতে যাত্ৰীয়ে মোকাবিলা কৰিব সেয়া নিশ্চয় সময়ত স্পষ্ট হ'ব। কিন্তু প্ৰাঞ্জল, যে বৰ্তমানলৈকে কিন্তু কোনো সা সুবিধাৰ কথা আমি আহি মুহূৰ্তত দেখিবলৈ পোৱা নাই। তাৰ পৰিৱৰ্তে আমি কিছু সময়ৰ পিছতে আমি পোনপটীয়া সম্প্ৰচাৰৰ জৰিয়তে দৰ্শকসকলক আমি বস্তিৰ পৰিস্থিতি বৰ্তমান দেখুৱাবলৈ চেষ্টা কৰিম। নিশ্চয় দীপাংকৰ, আপুনি লাইনত থাকিব, সেই স্থানৰ পৰিৱেশ পোনপটীয়া সম্প্ৰচাৰত আপোনাৰ জৰিয়তে আমি চাবলৈ চেষ্টা কৰিম। মুঠতে আশে পাশে থকা ষ্টেচন আৰু বহু দূৰণিবতীয়া যাত্ৰীবাহী ৰেলৰ যাত্ৰা এতিয়া বাতিল কৰা হ'ব, বহু ৰেলৰ যাত্ৰা বাতিল হ'ব এই ৰেল দুৰ্ঘটনাৰ ফলত, আৰু বহু সংখ্যক যাত্ৰী আন আন ষ্টেচনবোৰত আবদ্ধ হৈ থাকিবলগীয়া হ'ব। সেইখিনি আমি পৰৱৰ্তী সময়ত খবৰ ল'ম। কিন্তু তাৰ বিপৰীতে এই মুহূৰ্তৰ গোন্দাৰ এই দুৰ্ঘটনা স্থান টুকুৰা দেখুৱাইছোঁ, তাত এতিয়াও বহু যাত্ৰী ৰেলৱে ডবাবোৰৰ ভিতৰত আবদ্ধ হৈ থকাৰ আশংকা কৰা হৈছে। 2-4 জনৰ মৃত্যুৰ খবৰ আহিছে, ৰেলৱে কৰ্তৃপক্ষই আনুষ্ঠানিকভাৱে সেই কথা সদৰি কৰা নাই, কিন্তু বিভিন্ন সূত্ৰৰ পৰা আমি তথ্যবোৰ লাভ কৰিছোঁ। সেয়েহে আশংকা কৰা হৈছে যে হতাহতৰ সংখ্যা বৃদ্ধি পাব। ৰেলৱে ডবাবোৰ যেনেধৰণে পৰি আছে তালৈ চাই, যেনেধৰণৰ এটা ৰেল দুৰ্ঘটনাৰ দৃশ্য দেখিবলৈ পাইছোঁ আমি, সেই দৃশ্যলৈ চাই হতাহতৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে। তাতোকৈ অধিক আশংকাজনক অসমৰ 300-400 যাত্ৰী এই ৰেল দুখনত আছিল। চণ্ডীগড়ৰ পৰা যিহেতু ডিব্ৰুগড় অভিমুখে এই ৰেলখন আজি পুৱা 11 বজাত যোৱাৰ পাছত আগবাঢ়িছিল, আৰু হঠাৎ 2:37 এই ৰেল দুৰ্ঘটনা গোন্দা অঞ্চলত সংঘটিত হৈছে, আৰু অতি দুৰ্ভাগ্যজনক ৰেল দুৰ্ঘটনা, ধাৰাবাহিকভাৱে ৰেল দুৰ্ঘটনা সংঘটিত হৈ আছে। বিগত মাহৰ 17 জুনত কাঞ্চনজংঘা এক্সপ্ৰেছ দুৰ্ঘটনাত পতিত হৈছিল, তাৰ পৰৱৰ্তী সময়ত আজিৰ পৰা দুদিন পূৰ্বে ডিব্ৰুগড়ত কামৰূপ এক্সপ্ৰেছৰ কপলিং ছিঙিছিল, তেতিয়াও হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছিল যাত্ৰীসকলৰ মাজত, আৰু তাৰ পিছতে এই গোন্দা ৰেল দুৰ্ঘটনা কিয় হৈ আছে সেইবোৰ পৰৱৰ্তী সময়ত বিশ্লেষণ কৰা হ'ব, তথ্য পাতি সংগ্ৰহ কৰা হ'ব। কিন্তু এয়া অত্যন্ত দুৰ্ভাগ্যজনক ভাৰতীয় ৰেলৱেৰ বাবে ধাৰাবাহিকভাৱে সংঘটিত হৈ থকা এই ৰেল দুৰ্ঘটনাবোৰ, পাৰ্থ নহয় জানো এই কথাটো? প্ৰাঞ্জল, ভাৰতবৰ্ষৰ ৰেলৱে হৈছে জীৱনৰেখা, আৰু যিটো পথত যিটো ৰুটত সেই দুৰ্ঘটনাটো সংঘটিত হৈছে সেইটো হৈছে ওৱান অফ দি বিজিয়েষ্ট উত্তৰ প্ৰদেশৰ এক স্থান, আৰু উত্তৰ প্ৰদেশৰ চাগৈ অধিকাংশ প্ৰায় 90% লোকেই ৰেলৰ যোগেদি এক স্থানৰ পৰা আন স্থানলৈ যায়। গতিকে দুৰ্ঘটনাটো সেই স্থানত সংঘটিত হৈছে প্ৰথম কথা দীপাংকৰে জনাইছেই। গতিকে বহুকেইখন ৰেলৰ যাত্ৰা বাতিল কৰা হ'ব পাৰে আৰু বহুকেইখন ৰেল বিলম্ব হ'ব পাৰে, কিন্তু সেয়া স্বাভাৱিক কথা। কিন্তু প্ৰথম কথাটো হৈছে 2:37 এই ৰেল দুৰ্ঘটনা হৈছিলে। এতিয়ালৈকে কিমান আহত কিমান নিহত সেই কথা ৰেল কৰ্তৃপক্ষই জনোৱা নাই। সেই ৰেলখনৰ দৃশ্য পোনপটীয়া সম্প্ৰচাৰত, পাৰ্থ, আমি দেখুৱাই আছোঁ এই মুহূৰ্তত, আমাৰ সাংবাদিক তাত আছে, ইয়াৰ পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ ঘটনাস্থলীৰ পৰা। ঘটনাস্থলীত আমাৰ সাংবাদিক গৈ উপস্থিত হৈছে আৰু লগে লগে এই পোনপটীয়া সম্প্ৰচাৰৰ ব্যৱস্থা কৰা হৈছে।
এয়া স্থানীয় লোকসকল স্থানীয় লোকসকলে উদ্ধাৰ কাৰ্যত কিছু পৰিমাণে সহায় কৰিছে। এটা গাঁও অঞ্চল আমি দেখিবলৈ পাইছোঁ, আশে-পাশে যে চিকিৎসালয় আছে তাত সন্দেহ হয়, কাৰণ সেই অঞ্চলটোত খেতি পথাৰ আছে, সেয়েহে চিকিৎসালয়লৈ কিছু দূৰ বাট যাব লাগিব। তাত যিসকল অধিকাৰী আছে, যিসকল প্ৰশাসনিক বিষয়া আছে তাত গৈ উপস্থিত হৈছে তেওঁলোকৰ গাড়ী এইবোৰ, কিন্তু আশে-পাশে থকা এই অঞ্চলটোলৈ চাই খেতিপথাৰ যিহেতু আছে তাত কোনো উন্নত চিকিৎসালয় যে থাকিব তাত সন্দেহ আছে। এম্বুলেঞ্চ এখন দেখুৱাইছোঁ আমি, কেইবাখনো এম্বুলেঞ্চ তাত গৈ উপস্থিত হৈছে, কিন্তু চিকিৎসালয়লৈ হয়তো তাৰ পৰা 10 কিলোমিটাৰ বা 20 কিলোমিটাৰ দূৰত যাব লাগিব চিকিৎসাৰ বাবে। অর্থ চিকিৎসালয় দূরত আছে, স্বাভাবিকতে এই স্থান টুকুরা চিকিৎসালয় নাই। মেডিকেল কি টিম ভি ইয়াহা পর মৌজুদ হে, ইয়ে ভিডিও দেখতে হে আর উদ্ধারকারী দল, ইয়া উদ্ধারকারী কেবাটাও দল গৈ উপস্থিত হয়েছে, তেওঁলোকে উদ্ধার অভিযান চলাই আছে। ওয়ান ডেড রিপোর্ট হুয়া হ্যা আর 7 ইঞ্জরিজ রিপোর্ট হুই হ্যাঁ, জিসমে সে 6 লোগো কো মাইনর ইঞ্জরিজ হ্যাঁ, এক কো থোড়ি সি গ্রেভিয়াস ইঞ্জরি হ্যাঁ। তো রাহত বচাও কা কার্য জারি হ্যায়, হামারি পহলি প্রাথমিকতা হ্যায়, অর ইসকি ওজহ সে কুছ ট্রেনো কা ডাইভারশন ভি হুয়া হ্যায়, উসকা ডিটেল হাম লোগো নে জারি কিয়া হ্যায়। ডাউন লাইন অভি ইস অ্যাক্সিডেন্ট কি ওজহ সে বাধিত হ্যায়। अभी जो प्राइमरी इन्फॉर्मेशन हम लोगों को मिली है, 4 से 5 कोच डरेल हुए हैं और हमारी अभी हमारा पहला फोकस जो है वो है कि हम लोग जल्दी से जल्दी रेस्क्यू ऑपरेशन को पूरा करें और ट्रेनों का संचालन शुरू कर सकें। कौन सी ट्रेन थी और किस रूट पे थी? ये 15904 चंडीगढ़ से डिब्रूगढ़ जाने वाली ट्रेन थी। सर क्या पता चल रहा है किस वजह से पटरी दूसरी की थी? अभी ये कहना बहुत अर्ली होगा, अभी हमारा पूरा फोकस जो है वो रेस्क्यू ऑपरेशन पे है, जो यात्री वहाँ पे फंसे हैं उनको उनको आगे ले जाने के लिए रेक का अरेंजमेंट किया जा रहा है, वहाँ पे बसेस की व्यवस्था की जा रही है। तो हमारा फोकस है रेस्क्यू ऑपरेशन, यात्रियों को उनके गंतव्य स्थान तक पहुँचाना, उसके लिए हम लोग कार्य कर रहे हैं। सर दुर्घटना होने के बाद जो कुछ यात्री हैं वो सफर कर रहे थे, तो अब वो गाँव के रास्ते दूसरा वैकल्पिक मार्ग चला रहे हैं, तो क्या उनके लिए तो बिल्कुल बिल्कुल जो भी यात्री उस ट्रेन में हैं उनको उनके गंतव्य स्थान तक पहुंचाया जाएगा, उसके लिए रेलवे ने एक रेक का अरेंजमेंट किया है और बसेस का भी अरेंजमेंट वहां पे रेलवे कर रही है, उनको गोरखपुर में लाकर और जो वहां पे हैं उनको वहीं से प्रॉपर तरीके से उनको उनके गंतव्य स्थान तक भेजा जाएगा। ठीक।